হাই ফ্ৰেণ্ডছ এব বহুত বড়ো অপডেট ৰোবাৰ ঠাৰ খ স্কুল আৰু কলেজ ত কণ ৰ ফ্ৰেণ্ড সম্পূৰ্ণ অপডেট জানিব ভিডিঅ'টো শেষ যায় হি দেখু তাৰ পূৰ্বৰ ভিডিঅ' গোটেই লাইক কৰি দিয়া চেনেলটো নোৱাৰা আছিলে চেনেলটো সবসক্ৰাইব কৰোঁ পাখৰ থকা অল ন'টিফিকেশ্যন বেল উপ ক্লিক কৰি আগত যত্ন নিডি অপলোড হ'ব আপোনাৰ পাখে নোটফিকেশ্যন পহঁচি যাব লকডাউন কটকনা যোগু বন্দ ৰ স্কুল কলেজ আৰু ইউনিভাৰ্চিটি সোমবাৰ ঠাইত খোলা যাওঁ ତ ପଚାଶ ପ୍ରତିଶତ ଉପସ୍ଥାନ ସହ ଏହି ଶିକ୍ଷାନୁଷ୍ଠାନ ଖୋଲିବା ନେଇ ସରକାର ସୂଚନା ଦେଇଛନ୍ତି ତ ସ୍କୁଲ ଆସୁଥିବା ସମସ୍ତ ଛାତ୍ରଛାତ୍ରୀ ଶିକ୍ଷକ ଓ କର୍ମଚାରୀମାନଙ୍କ ପାଇଁ କୋଭିଡ଼୍ କଟକଣା ବାଧ୍ୟତାମୂଳକ କରାଯାଇଛି ଅଧା ଛାତ୍ରଙ୍କ ପାଇଁ ଗୋଟିଏ ଦିନ ଓ ଅନ୍ୟ ଅଧା ଛାତ୍ରଙ୍କ ପାଇଁ ଗୋଟିଏ ଦିନ କ୍ଲାସ୍ ହେବ ଏହା ଦ୍ୱାରା ଶ୍ରେଣୀରେ ସାମାଜିକ ଦୂରତା ନିୟମ ପାଳନ କରିବା ସୁବିଧା ହେବ ବୋଲି କୁହାଯାଇଛି ত' জুলাই বাৰ তাৰিখ ঠাইত ৰাজ্যৰ সমস্ত শিক্ষানুষ্ঠান কোভিড গাইডলাইনত খোলা যাব ৰাজ্যৰে কমুৰা কৰনা সংক্ৰমণক নজৰ ৰখি চৰকাৰ এইভাৱে পদক্ষেপ নিচিনা অলপপটে হৰিয়াণাৰে নৱমৰু দ্বাদশ শ্ৰেণী পৰ্যন্ত জুলাই ষোল্ল তাৰিখ স্কুল খোলা চৰকাৰ নিষ্পত্তি কৰিছিল তো হৰিয়া চৰকাৰ কি কৈছে কি ছাত্ৰ ছাত্ৰী মানে অভিভাৱক ঠাইত অনুমতি পত্ৰ আনি স্কুল আছিল পাৰিব গুজৰাট চৰকাৰ বি জুলাই পোন্ধৰ দ্বাদশ শ্ৰেণী পিলা স্কুল খোলা নির্ণয় নিয়েছেন তো জুলাই সাত তারিখের বৈঠক পরে বিহার সরকার কোভিড কটক কোহল করছেন জিম ক্লব ও সুইমিং পুল পচাশ প্রত্যেক ক্ষমতা খোলার অনুমতি দিয়ে যাইসহ শিক্ষানুষ্ঠান ছাত্র ছাত্রী ও শিক্ষক ও কর্মচারীপাঁপাচ্ছি স্বতন্ত্র টিকাকরণ ব্যবস্থা করা বিহার সরকার সূচনা দিয়েছেন তো ফ্রেন্ডস এ থাক বিহার কি বিহারে যাকে সোমবার স্কুল এবং কলেজ খোলার যাও তোচাৰে কেলিবি অপেক্ষা ৰচি ত ফ্ৰেণ্ডা চৰকাৰ যে অপডেট আনিব তমৰে জাতিপাৰিব চেনেলটো এব সবসক্ৰাইব কৰি ৰখি থাকোঁ